धन्यवाद जानाइछो आरु स्टुडियोत मइ पूजा हासिना बेगम एतिया निरापत्ताहीनतात भुगिछे हासिना बेगमक एतिया भय भाबुकि दिछे आरु हासिना बेगमक जिकोनो मुहूर्ततै हत्या करिम बुलि एतिया भाबुकि दिछे माफियाय जिगराकि हासिना बेगमे इतिमध्ये बहु एलिगेशन आनिछिल माफियार विरुद्धे जुनमनि राभार मृत्युर पाँच दिनाखने हासिना बेगमे मुख खुलिछिल हासिना बेगमे कैछिले जे केने धरणे लखिमपुरत नकल खून आरु जालनोट माफिया चक्र सक्रिय होइ आछे आरु जालनोट माफिया चक्रर अभियान चलाबले गई केनेकै काल अमानिशा नामी आहिछिल जुनमनि राभार जीवनले आरु जुनमनि राभार बाबे शत्रु होइ परिछिल केनेदरे नकल खून आरु जालनोट चक्रर लगत जड़ित थका माफिया सकल आरु हबान्तरलकै आरक्षीर भितरसुवा जी कांड चलि आछे बहुकेइगराकी आरक्षीर उच्च पदस्थ विषयार विरुद्धे एलिगेशन आनिछिले एइगराकी हासिना बेगमे ए हासिना बेगमे किन्तु निरापत्ताहीनतात भुगिछे कारण देखिबले पुआ गैछे जे जुनमनि राभार मृत्युर तदन्त कि पर्यायत चलि आछे इमान लेहेमिया करि चलि आछे जे जुनमनि राभार मृत्युर जि रहस्य आछिले सेइ रहस्य किन्तु एतियालैके कोनेओ उलियाब परा नाइ सीबीआई तदन्त दिया हैछिल सीबीआई सकलो तदन्त हस्तान्तर करा हैछिल बुलिओ कोर लगे लगे सकले भाविछिले जे तदन्त चलि आछे किन्तु बर्तमानलैके सीबीआई जि प्रक्रिया आछे सेइ प्रक्रिया सम्पूर्ण हुआ ना गति के तदंत प्रक्रिया निश्चित भावे एतिया सीआईडीए करी आछे किन्तु इमान लेहेमिया गति तदंत चलि आछे जे जुनमनि राभा खुदिवा गाड़ी चालक सुमन कुमार ओरफे अनुज गई एतिया पाइसे गई यूपी अनुमान करक जे एता केसन जदि थाके তেও অপরাধী হোক বা তেও নিদোষী হোক সেই কথা প্রমাণ নোহোৱালৈকে যিহেতু তেও সেই ঠাইখন এৰিব নোৱাৰে কিন্তু অসম এৰি গৈ এতিয়া কেনেকৈ উত্তৰ প্ৰদেশ পালেগৈ সেই গৰাকী গাড়ী চালক সুমন কুমাৰ ওরফে অনুজ গৈ এতিয়া পালেগৈ ইউপি আৰু দেখিবলে পোৱা গৈছে যে এই সমগ্র ঘটনাৰ যি নাম সাঙুৰ খাই থকা বিষয়া কেজন আছে যি উচ্চ পদস্থ বিষয়া কেজন আছে তেওঁলোকলৈকে বৰ্তমানলৈকে তদন্ত হোৱা নাই তেওঁলোকক কোনেও এতিয়ালৈকে সোধা পোছা কৰিব পৰা নাই কিন্তু হাসিনা বেগমে যিগৰাকী হাসিনা বেগমে এই সমগ্র ঘটনা উদঙাবলৈ চেষ্টা কৰিছিল সেইগৰাকী হাসিনা বেগমক এতিয়া ভয় ভাবুকি দিয়া হৈছে হাসিনা বেগমে এতিয়া নিৰাপত্তাহীনতাত ভুগিছে হাসিনা বেগম এতিয়া আতংকিত হৈ পৰিছে যোৱাকালি দেখিবলৈ পোৱা গৈছে যে নিহাৰ ভগত হাসিনা বেগমে নিৰাপত্তাহীনতাত ভুগি আৰক্ষীৰ কাষ চাপিছিল আৰক্ষীক তেওঁ লৈ গৈ গৈ কৈছিলে যে আৰক্ষী গৈ তেওঁ কৈছিলে যে মোক ভাবুকি দিয়া হৈছে মোক হত্যা কৰিম বুলি কোৱা হৈছে আৰু তাৰ পাছতে আৰক্ষীক লগত লৈ হাসিনা বেগম ঘৰলৈ যাবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে গতিকে অনুমান কৰক কিমান পৰ্যায়লৈ আৰু কিমান ভয়ংকৰ ৰূপত এই অপৰাধ চক্র এতিয়াও সক্ৰিয় হৈ আছে হবিষ্টৰে লৈ আহিছো পি আই নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকলৈ যিহেতুকে আমি জনাই গৈছো যে নিশা আৰক্ষীক লৈ ঘৰত উপস্থিত এতিয়া হাসিনা বেগম জীৱনৰ নিৰাপত্তা বিচাৰি আৰক্ষীক কাষ চাপিছে এতিয়া হাসিনা বেগমে আৰক্ষীয়ে নিৰাপত্তা দি ঘৰলৈ লৈ যায় এতিয়া হাসিনা বেগমক নকল সুৰৰ মাফিয়াৰ আতংকত এতিয়া সন্ত্ৰাসিত হৈ পৰিছে হাসিনা বেগম পূৰ্বেও নকল সুৰৰ মাফিয়াই হাসিনা বেগমক আক্ৰমণ কৰিছিল বুলি অভিযোগ উত্থাপন কৰিছিল জীৱনৰ নিৰাপত্তা বিচাৰি এতিয়া হাহাকাৰ অৱস্থা হৈছে হাসিনা বেগমৰ যিহেতুকে আমি জনাই গৈছো যে নিশা এতিয়া আৰক্ষী লৈ ঘৰত উপস্থিত হৈছে হাসিনা বেগম জীৱনৰ নিৰাপত্তা বিচাৰি এতিয়া আৰক্ষীৰ কাষ চাপিছে হাসিনা বেগম আৰক্ষীয়ে নিৰাপত্তা দি ঘৰলৈ লৈ যায় এতিয়া হাসিনা বেগমক নকল সুৰৰ মাফিয়াৰ আতংকত এতিয়া সন্ত্ৰাসিত হৈ পৰিছে হাসিনা বেগম পূৰ্বেও কিন্তু নকল সুৰৰ মাফিয়াই হাসিনা বেগমক আক্ৰমণৰ ভাবুকি দিছিল আৰু তাৰে অভিযোগ উত্থাপন হৈছিল বহু পূৰ্বে জীৱনৰ নিৰাপত্তা বিচাৰি এতিয়া হাহাকাৰ অৱস্থা পৰিস্থিতিৰ সৃষ্টি হৈছে হাসিনা বেগমৰ মাছনিশা আৰক্ষী লৈ এতিয়া নিজৰ ঘৰত উপস্থিত হৈছে জুনমনি ৰাভাৰ মৃত্যুৰ পাছতে ভাইৰেল হোৱা হাসিনা বেগম নিশা আৰক্ষীক লৈ ঘৰত উপস্থিত হৈছে এনেদৰে এতিয়া হাসিনা বেগম আৰু জীৱনৰ নিৰাপত্তা বিচাৰি আৰক্ষীৰ কাষ চাপিছিল হাসিনা বেগম তাৰ পাছতে আৰক্ষীয়ে নিৰাপত্তা দি ঘৰলৈ লৈ যায় হাসিনা বেগমক কিন্তু পূৰ্বেও কেইবাবাৰো হাসিনা বেগমক নকল সোণ আৰু নকল টকাৰ মাফিয়াই আক্ৰমণ কৰিছিল বুলি অভিযোগ উত্থাপন কৰিছিল হাসিনা বেগমে হাসিনা বেগম এতিয়া নিৰাপত্তাহীনতাত ভুগিছে হাসিনা বেগমক এতিয়া ভয় ভাবুকি দিয়া হৈছে হাসিনা বেগমক যিকোনো মুহূৰ্ততে হত্যা কৰিম বুলিও এতিয়া ভাবুকি দিছে মাফিয়াই যিগৰাকী হাসিনা বেগমে ইতিমধ্যে বহু এলিগেশ্যনে লগাইছিল মাফিয়াৰ ওপৰত
জুনমনি ৰাভৰ মৃত্যুৰ পিছদিনাখনে হাসিনা বেগমে মুখ খুলিছিল। হাসিনা বেগমে কৈছিলে যে লক্ষীমপুৰ নকল সোণৰ জাল নোট মাফিয়াৰ চক্র সক্রিয় হৈছে আৰু জাল নোট মাফিয়া চক্র অভিযান চলাবলৈ গৈ কাল অবানী খান আমি আহিছিল জুনমনি ৰাভৰ বাবে আৰু জুনমনি ৰাভৰ বাবে শত্ৰু হৈ পৰিছিল নকল সোণ আৰু জাল নোট চক্র আৰু লগতে সমান্তৰালকৈ আৰক্ষীৰ ভিতৰ চোৰাক যি কাণ্ড হৈছিল বহুগৰাকী আৰক্ষী উপপদস্থ বিষয়াৰ বিৰুদ্ধে এলিগেশ্যন আনিছিল এগৰাকী হাসিনা বেগমে। এই হাসিনা বেগম কিন্তু এতিয়া নিৰাপত্তাহীনতাত ভুগিছে। কাৰণ দেখিবলৈ পোৱা গৈছে যে জুনমনি ৰাভৰ মৃত্যুৰ তদন্তৰ কি পৰ্যায়ত চলি আছে, ইমান লেহেমীয়া গতিত চলিছে। চি বি আইক তদন্ত প্ৰক্ৰিয়া হস্তান্তৰ কৰা হৈছিল বুলি কোৱাৰ লগে লগে সকলোৱে ভাবিছিল যে তদন্ত চলি আছে, কিন্তু বৰ্তমানলৈকে চি বি আই তদন্ত প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱা নাই। গতিকে তদন্ত প্ৰক্ৰিয়া নিশ্চিতভাৱে এতিয়া চি আই ডিয়ে কৰি আছে, কিন্তু ইমান লেহেমীয়া গতিত তদন্ত চলি আছে যে জুনমনি ৰাভাক খুন্দিওৱা গাড়ী চালক সুমন কুমাৰ ওৰফে অনুজ গৈ এতিয়া পালেগৈ ইউ পি। অনুমান কৰক যে এটা কেছ যদি চলি থাকে, অপৰাধী যদি তেওঁ হয় বা অপৰাধী যদি তেওঁ নহয়ো, সেই কথা প্ৰমাণ নোহোৱালৈকে কিন্তু সেই ঠাইখন তেওঁ এৰিব নোৱাৰে। কিন্তু অসম এৰি গৈ উত্তৰ প্ৰদেশ পালেগৈ সেইগৰাকী গাড়ী চালক সুমন ওৰফে এতিয়া অনুজ গৈ উত্তৰ প্ৰদেশ পালেগৈ। দেখিবলৈ পোৱা গৈছে যে এই সমগ্ৰ ঘটনাত নাম সাঙৰ খোৱা বিষয়া যি উচ্চপদস্থ বিষয়া আছে সেই বিষয়া কেইজনকো কিন্তু বৰ্তমানলৈকে কোনো ধৰণৰ তদন্ত হোৱা নাই, তেওঁলোকক সোধা পোছা কৰিবও পৰা নাই। কিন্তু হাসিনা বেগম যিগৰাকী হাসিনা বেগমে এই সমগ্ৰ ঘটনাটো উদগাবলৈ চেষ্টা কৰিছিল সেইগৰাকী হাসিনা বেগমক এতিয়া ভয় ভাবুকি দিয়া হৈছে। হাসিনা বেগম এতিয়া নিৰাপত্তাহীনতাত ভুগিছে, হাসিনা বেগম এতিয়া আতংকিত হৈছে। কালি নিশাৰ ভাগত হাসিনা বেগমে নিৰাপত্তাহীনতাত ভুগি আৰক্ষীৰ কাষ চাপিছে। আৰক্ষীক তেওঁ গৈ কৈছে যে মোৰ ভয় লাগিছে, মোক ভয় ভাবুকি দিয়া হৈছে, মোক হত্যা কৰিম বুলি কোৱা হৈছে। আৰু তাৰ পাছত এতিয়া আৰক্ষীক লগত লৈ হাসিনা বেগম ঘৰলৈ যাবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে। গতিকে অনুমান কৰক যে কিমান পৰ্যায়লৈ আৰু কিমান ভয়ংকৰ ৰূপত এই অপৰাধ চক্ৰ এতিয়াও সক্ৰিয় হৈ আছে। এতিয়া মাজনিশা এনেদৰে নিজৰ ঘৰত উপস্থিত হৈছে জুনমনি ৰাভাৰ মৃত্যুৰ পাছতে ভাইৰেল হৈ পৰা হাসিনা বেগম। নিশা আৰক্ষী থানাত উপস্থিত হৈ আৰক্ষীক লগত লৈ এনেদৰে এতিয়া হাসিনা বেগম ঘৰলৈ গৈছে। জীৱনৰ নিৰাপত্তা বিচাৰি এতিয়া আৰক্ষীৰ কাষ চাপিবলৈ বাধ্য হৈ পৰিছে হাসিনা বেগম। আৰু তাৰ পাছতে এতিয়া আৰক্ষীয়ে নিৰাপত্তা দি ঘৰত লৈ লৈ যায় হাসিনা বেগমক। আৰু হাসিনা বেগমক কিন্তু এবাৰে নহয়, তেওঁ পূৰ্বেও কেইবাটাও নকল সোণৰ লগত জড়িত থকা মাফিয়া আৰু নকল টকাৰ লগত জড়িত থকা মাফিয়াই তেওঁক আক্ৰমণৰ ভাবুকি দিছিলে, এনেদৰে বহু অভিযোগ উত্থাপন কৰিছে এতিয়া হাসিনা বেগমে। ৰফিকুল ইছলাম এইটো যিটো 2 নং সোণাপুৰৰ, তাৰ সিও আছে, তাৰ লগততো আৰু বহুত মানুহ আছে। আকৌ শফিকুল গাম্বুৰা, ইওতো বাহিৰত আছে, আৰু বহুত বহুত মানুহে আছে। কিন্তু মাষ্টাৰ মেন আৰু বহুতকেইটাই বাহিৰত আছে, যিহেতুতে সিহঁতে এতিয়াও ধৰা দিয়া নাই। আৰু সেইবিলাকে আমাৰ ঘৰত আহি আহি হুমকি দি আছে, যাতে দেউতাক মাক মানে চবকে আমাৰ ঘৰত হয় হুমকিটা বোলে ওলাই আহিলে বোলে আমাৰ ঘৰটো বোলে এই মাটিখিনি যে এই মাটিখিনি বোলে মানে সিহঁতে এই মাটিখিনি বেছিকিনি সিহঁতে মানে আমাৰ ঘৰ দুৱাৰ ভাঙি পিনি ইয়াৰ পৰা খেদি দিব। সিহঁতক কেলে মানে জেলত লৈ গৈছে আনন্দ মিৰ্চা ছাৰে, হয় এনেকৈ ভাবুকি দি আছে যে আনন্দ মিৰ্চা ছাৰক দি কিনি আমি বোলে পাতি এইবিলাক ধৰাইছোঁ, ময়ে বোলে মোৰ কাৰণে বোলে এইবিলাক ধৰিবলগীয়া হৈছে, সেইটোৰ কাৰণে মানে মোক জীয়াই নাৰাখে। আৰু আমাৰ সম্প্ৰীতি এই মাটি ডেৰ কটা আছে, ঘৰটো আছে, এইটো শফিকুল গাম্বুৰা, ৰফিকুল মেম্বৰ এইবিলাক বাহিৰত আছে যেকেইটা, সেইকেইটাই হুমকি দি আছে। আৰু আবু শ্বহীদৰ ঘৰৰ মানুহ, জাকিৰৰ ঘৰৰ মানুহ এইবিলাকে দি আছে বাবুকি।